Hello, everybody. Welcome back to my YouTube channel. Guys, আজি দা ঘর দেখাবলৈ আইছো দুজনী ছয় আছে একদম হোপা আছে বলি কৈছে আমি তো এনে নামটো হেতেক টেকিয়া বলি কও কিন্তু প্রকৃত নামটো হইছে ধনেশ পকি নহয় জানো আপোনা আমাৰ সিনলৈ স্বাগতম আইছো আপোনা পৰিচয় বা পোন প্ৰথমে কৈ দিওক আমাৰ তিনিচুকীয়া জিলাৰ গাঁৱৰ বাইকুৰি আমাৰ ইয়াতে নমতাপং গাঁৱৰ পৰিছে নমতাপং গাঁও নমতাপং মাকুম বায়কীৰ নমতাপং গাঁও তেখেতৰ ঘৰত ছয় দুজনী বহুত আগৰ পৰা আছে বুলি শুনিছোঁ বিভিন্ন মাধ্যমত দেখা পাইছোঁ এতিয়া কিমান দিনৰ পৰা আছে কেনেকৈ কি অকণমান কৈ দিয়কচোন মানে তিনি বছৰ হৈ গ'ল গছ ভাগিছিলে তেতিয়াৰ পৰা পোৱালিকে লৈ আহিলোঁ সৰু হৈ আছিলে একেবাৰে পাখি নাইকিয়াই আছিলে তেতিয়াৰ পৰা আপোনালোকে মানে তুলি তুলি ডাঙৰ দীঘল কৰিছে তাৰপৰা হৈছে এই তুলি তালি ডাঙৰ দীঘল কৰিলেও ভাত দিওঁ আৰু ফৰিং দিওঁ গছৰ ফল মূল দিম কল দিম সিহঁতৰ কাৰণে কল ঝল পকাই থওঁ মানে সেনেকে তুলি তালি ডাঙৰ দীঘল কৰিলোঁ এতিয়া আপোনাৰ ঘৰত যে দুজনী চোৱা আছে দুইজনী কিবা মতা মাইকী ক'বলৈ গ'লে তিনিটা আছিলে এটা কুকুৰ ধৰি কিনে লৈ গ'ল এইটো মতা আছিলে আৰু এই দুটাৰ মাইকী আছে এই দুজনী মাইকী এতিয়া মাইকী আছে এতিয়া মানুহৰ পূৰা একেলগতে থাকে খায় নেকি একেলগতে খায় এতিয়া গছৰ পৰাহে ইয়াৰ গছত দেখা পাইছোঁ এজনী নামি আহিলে চাগে ৰাতি হ'লে ভিতৰত হয় ৰাতি হ'লে ভিতৰত হয় ৰাতি হ'লে ভিতৰত হয় বুলি কৈছে এনেকৈ ঘৰৰ পৰা বাহিৰলৈ বেলেগ ঠাইলৈ উৰি গুচি যায় নাই দিনত ফুৰিবলৈ ঘৰৰ বাহি নহয় ঘৰৰ বাহি নহয় অকণমান দেখুৱাই দিওঁ এফালে এয়া চাওক গাইছ কি সুন্দৰকৈ এয়া চৰাই দুজনী এয়া ধনেশ পক্ষী চাওক গাইছ এয়া কি বিলাহী খাইছে নেকি বিলাহী এয়া চাওক বিলাহী এই এতিয়া এজনী মাইকীয়ে মাইকী মানে দুজনী আছে এতিয়া দানা ভাত পানী লগতে ফল মূল এইবোৰে খাব দিয়ে এতিয়া মোৰ লগত আহিব নাই আপোনালোকৰ যি যিমান ধুনীয়াকৈ গৈছে চাওঁ মোলৈ আহিব নাই কি ধুনীয়াকৈ আহি দিছে এতিয়া দেখা পাইছে ৰাইজ ধনেশ পক্ষী বিলাহী খাই আছে বিলাহী খালেই মই বহুত দিনৰ পৰা আগৰ পৰা শুনিছোঁ নিউজত দেখিছোঁ বিভিন্ন মাধ্যমত বিভিন্ন চেনেলত দেখা পাই আছিলোঁ যে বায়কুইত এনেকৈ চৰাই দুজনী আছে বুলি বায়কুই সঁচাকৈয়ে এখন পৰ্যটকস্থলীয় হৈ পৰিছে মই আগতে হ'লৌ বান্দৰো দেখুৱাইছোঁ এয়া চাওক ভাত আনি দিছে ভাত বিলাহী খাব নেকি এয়া চাওক কি ধুনীয়াকৈ খাইছে এই লগৰজনী নাহে নেকি খাই থকা দেখিলে নাহে এতিয়া ডেইলি আপোনালোকে এনেকৈ যোগান ধৰিয়ে থাকে আৰু বেলেগ বেলেগ ঠাইৰ পৰা পৰ্যটক আহে নে আহে মুম্বাই কলিকতা ইমান দূৰ দূৰৰ পৰা আহে মুম্বাই কলিকতা অন্ধ্ৰপ্ৰদেশ গুৱাহাটী এতিয়া বাইক এতিয়া হ'লৌ বান্দৰ মই আগৰ ভিডিঅ'টো দেখুৱাইছোঁ এইফালে আহে নাহে আহে হ'লৌ বান্দৰ লগতে কি বুলি কয় ধনেশ পক্ষী সঁচাকৈ এখন পৰ্যটকস্থলী হৈ পৰিছে আকৌ এইফালে এখন আছে বিলখন আছে নহয় জানো বিলখন আছে চাওক কেনেকৈ খাইছে এইটো ইমান ডাঙৰ হ'ব নে আৰু ডাঙৰ হ'ব ইয়াতকৈ ইয়াতকৈ অলপ ডাঙৰ হ'ব ইয়াতকৈ অলপ ডাঙৰ হ'ব মানুহৰ লগত একেলগে থাকে খাই শুৱে বুলি কৈছে কণী পায় নেকি কণী পোৱা নাই মানে দুটা মাৰি আছে দা আপোনালোকে এতিয়া সৰুৰ পৰা পোহপালন কৰি আহিছোঁ বুলি কৈছে তুলিলে ডাঙৰ দীঘল কৰিছে এতিয়া আপোনালোকে যিবোৰ কথা কৈ আছে এইবোৰ বুজি পায় নে সিহঁতে পায় বুজি পায় আ বুলি ক'লে আহিব হেকু বুলি কওঁ কিয় নাম দিছে মানে দুইজনে দুইজনকো হেকুৱে নাম দিছোঁ মানে কেলে সৰুতে হেকু হেকুকৈ কান্দিলে আ বুলিলেই গম পায় হেকু নাম দিছে বুলি কৈছে অকণমান দেখুৱাই দিয়ক কেমেৰামেনে অকণমান দেখাব অনুৰোধ কৰিছোঁ গম পাইছে নেকি আমি যে ভিডিঅ' কৰিছোঁ বুলি পাইছে পাইছে ভিডিঅ' কৰিছোঁ বুলি গম পাইছে এনেই খুটি নিদিয়ে একো নকয় এয়া চৰাই অকণমান দেখাব চেষ্টা কৰিলোঁ না পৰিচয়টো আকৌ বা কৈ দিয়ক নমতাপং বাৰকুই তিনিচুকীয়া জিলা মাকুম নমতাপং বাৰকুই ঠিক আছে বাৰু আজি চেষ্টা কৰিলোঁ বহুত আগৰ পৰা শুনি আছিলোঁ আৰু এজন সেয়া গছত দেখা পাইছোঁ সেইজনী গছত মানে দুজনী আছে এতিয়া আগতে তিনিজনী আছিল বুলি কৈছে দা আপোনালোকে এতিয়া যি খায় তাকে খোৱা বুলি কৈছে এনেই বিশেষকৈ কি কি বেছিকৈ ফল মূল বা কি খায় ফল মূল মানে এইটো কল আঙুল এইকেইটা বেছি ভাল পায় ডেইলি এতিয়া ইমানবোৰ ক'ত পায় এতিয়া কল আঙুৰ হওক যিয়ে হওক পাওঁ মানে মই কল পকাই থওঁ টাউন গ'লে আঙুল লৈ আহোঁ
আৰু যদি কোনোবা যদি চাবলৈ আহে তেতিয়াহ'লে লৈ আহিব চৰাই দুজনী, দুটা নহয় দুজনী উৰি গ'ল। এতিয়াতো মাকবোৰ এইটো এৰি গুচি গ'ল, এতিয়া মাকবোৰ ইয়াত ক'ৰবাত আছে নে নাই? আছে, ওচৰ পাকৈ আছে। অঁ আহিব এটা এটা টাইমত, এটা টাইমত আহিলে মানে লগত যায় কেনে? নাযায়, নাযায়, লুকাই লুকাই আহে। ইহঁতে মানে বেলেগকৈ থাকে? বেলেগকৈ। ওহো, বেলেগকৈ থাকে বুলি কৈছে। অঁ, পাখি চাখি কাটি দিছে নেকি? অকণমান কটা চিন দেখা পাইছোঁ। এইটো মানে নি ঘৰৰ ভিতৰত দানমা কৰে যে, সেইকাৰণে কাটি। অঁ অঁ, তেনেকৈ একো আমনি নকয়? আমনি নকয়। অঁ অঁ, কিবা বতৰ আগজনী কিবা এনেকুৱা ধৰণৰ কথা থাকিলে মানে কিবা আগজনী দিয়ে না নিৰ্দেশ চৰাইকেইটাই? দিয়ে দিয়ে। বৰষুণ যদি আগন্ত থাকিলে ইহঁতি চিঞৰিলে আমি গম পাই যাওঁ যে বৰষুণ দিব এতিয়া। অঁ মানে লগে লগে আধা ঘণ্টা বা এঘণ্টা পিছত বৰষুণটো পাইহিয়ে, বৰষুণটো পাইহিয়ে অঁ সেইবোৰ আগজনী দিয়ে, আগজনী দিয়ে। অঁ অঁ, এইটো আছিল আজিৰ ভিডিঅ'। ইয়াৰ পিছত আকৌ লগ পাম। ধন্যবাদ, জয় আহোম।